Hello, বন্ধুসকল আপোনাক সকলোকে ওয়েলকাম জানাইছো আমাৰ ইউটিউব চেনেল টুলৈ বহুত দিনে হল আপোনাকৰ মাজলে আমি চেলেঞ্জ ভিডিও অনা নাই আজি লৈ আহিছো আপোনাকৰ মাজলে এটা চেলেঞ্জ ভিডিওত আজি পাঁচটা চেলেঞ্জ আৰু এটো টাইম থাকিব নে নাথাকে টাইম থাকিব কোনে আগত খায় আৰু কৈ পাৰিব হিনে হাৰিব তাৰ কাৰণে এটা আছে পানিছমেণ্ট এয়া জলকীয়া এটা খাব লাগিব এইটো খাব লাগিব কোন হাৰে কোন জিকে নাজানো কিন্তু এইটো খাব লাগিব হাৰিলে আৰু টাইমটো কিমান দিবি টাইম কিমান পাঁচ মিনিট কোনে আগত খাব পাৰে পাঁচ মিনিটকৈ বেছি লাগিব চাগে হ'ব যোনে খাই শেষ কৰিব পাৰে সেই না অঁ আগত অঁ যোনে খাই শেষ কৰিব পাৰে তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক আৰু আমাৰ চেনেলটো যদি আপোনালোক নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো অল কৰি থ'ব তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ৰেডি ৰক ৰক চাবৰ নাই হতা ৰেডি কিমান টাইম লাগে চা আৰু কোনটো কোন টাইমটো ইয়াত এইটো টাইম কৰি লৈছোঁ আমি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ওৱান টু থ্ৰী খাবলৈ ভাল হৈছে আৰু এটা কথা আমি লৈছোঁ কাটা চামুচ কাটা চামুচ যদি নুঠে ন আপোনালোকে জানে সেইটো এটা পানিছমেণ্টেই হয় দিমাগ বনাইছে কোনে আপোনালোকৰ মাজতে চেলেঞ্জ ভিডিঅ' আহি থাকিব পঢ়ি পঢ়ি গৈছে দুই মিনিট তিনি মিনিট হলেই হে ভগৱান জিকা দিব মোক মোৰ ভাগত বেছিকৈ পৰিলে নেকি নাই নাই সমান দেই সমান সমান খাওঁ তুমি খা নহ'ব তয়ো খা নহ'ব হাৰিব যে ভয় কৰিছে
I'm not going to be able to get a lot of money. I'm not going to be able to get I'm sorry, man. Yeah, boy. No, you don't have a lemon. No, lemon. Hello, Ben. সব খাব লাগিব এবো ন সব ন আমি দোকান আছে পাঁচটা ন বনাই কেনে অলপ টাইম হল আৰু টান টান হৈছে তো সুবাৰে অলপ টাইম লাগিছে Sagolibit. Hmm. Dekhi bilakela. Dukhiya manu ho Yeah, boy. Oh,
মই জিকিলো হাৰি মই হাৰিলো মোৰ ইয়াত একো নাই ইয়াত পিয়াজ কেইটা খাওঁ হাৰিলো চব খাব লাগে হাৰিম যদি এইটো খাবা লিং লিং একদম কি কম আৰু মোৰ ভাষা নে খাব লাগিব বেয়াও লাগিছে কিন্তু আপোনালোকক যে ক'লো বেয়া লগা হ'লে হাৰি দিলে হয় হাৰি দিলে হয় বেয়া লগা হ'লে হাৰিলেই হয় আপোনালোকক যে ক'লো সেইটো কাৰণে খাব লাগিব আৰু নহ'লে নিদিলেও হয় নোপোৱা হ'লে ফিফটি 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 হে বেয়া লাগিছে বোলো বেয়া লাগে বোলো বেয়া লাগে বাহ লেগে ঠিক হে মেৰা ভি দিন আহিবা না টাইম আহিবা পানী চানি আনি থৈ দিয়া ঘৰ নকৰো মই কাম খাব পাৰিম জ্বলা আছে দে হাৰিলে পানী তিন দিন হলে কি হ'ল জ্বলা আছে আপোনালোকৰ কাৰণে জলকীয়া খাই দিয়ে বেছি গিলি দে কেনেকুৱা লাগিলে কিবা ক'ব আপুনি এটা একো নকৰে জ্বলা খাই খাই অৱস্থা বেয়া আমাৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কি কথা আপোনালোকে কমেণ্ট কৰি প্লিজ ক'ব আৰু এনেকুৱা পানিছমেণ্ট থকা ভিডিঅ' আপোনালোকৰ মাজতে আৰু লৈ আহিম তেন্তে আজিলৈ বাই বাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ কৰি দিব বাই বাই বাই